নমস্কাৰ বন্ধুসকল অসমৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ ফালৰ পৰা শেহতীয়াকৈ নতুনকৈ 377টা পদৰ আবেদন বিচাৰিছে গতিকে আগ্ৰহী আৰু সম্পূৰ্ণ যোগ্যতা থকা প্ৰাৰ্থীসকলে পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত ওলোৱা পদকেইটাত আবেদন কৰিব পাৰিব আবেদন কৰোঁতে কিবা অসুবিধা পালে আমাক আমাৰ অফিচিয়েল ৱেবছাইটত বা হোৱাটছআপ নম্বৰত যোগাযোগ কৰিব পাৰে এই পদকেইটাত এপ্লাই কৰিবলৈ কি যোগ্যতা লাগিব এই সকলোখিনি কথা আমি এই ভিডিঅ'টোত আলোচনা কৰিম আপোনালোকে যদি এই এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰিব বিচাৰে তেন্তে আমাৰ তলৰ ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে তাত গৈ আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰিব আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত ওলোৱা প্ৰথম পোষ্টটোৰ নাম হ'ল গ্ৰেড ফ'ৰ পোষ্ট ইয়াত গ্ৰেড ফ'ৰ পোষ্টটোত ওলাইছে পিয়ন পদ বন্ধুসকল পিয়নৰ কাৰণে খালী পদ আছে 27টা পিয়ন পদ আছে মোৰ খালী পদ 27টা এই পিয়ন পদটোত মাহিলী দৰমহা দিব 12,000 টকাৰ পৰা 52,000 টকা লগতে গ্ৰেড পে থাকিব 3,900 টকা বন্ধুসকল পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত আৰু এটা পোষ্ট ওলাইছে সেই পোষ্টটোৰ নাম হ'ল গ্ৰেড ফ'ৰ ইয়াৰ গ্ৰেড ফ'ৰ PRI লেভেল বন্ধুসকল PRI লেভেল গ্ৰেড ফ'ৰত মোৰ খালী পদ আছে 350টা ইয়াত ভালেকেইটা পদ আছে এই পদকেইটাত মাহিলী দৰমহা দিব 12,000 টকাৰ পৰা 52,000 টকা পৰ্যন্ত লগতে থাকিব গ্ৰেড পে 3,900 টকা ভালেখিনি দৰমহা দিছে ভালেখিনি পোষ্ট ওলাইছে আপোনালোকে এপ্লাই কৰিব পাৰিব হাউ টু এপ্লাই আবেদন কেনেদৰে কৰিব পাৰিব আপোনালোকে PNRD আসামত খালী হোৱা পদকেইটা এপ্লাই কৰিব লাগিব অনলাইন পদ্ধতিৰে অনলাইন এপ্লাই লিংকটো আমাৰ তলৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে তাত গৈ আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব নাইবা অফিচিয়েল ৱেবছাইট PNRD অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব এডুকেশ্যনেল কোৱালিফিকেশ্যন বন্ধুসকল এই পদকেইটাৰ কাৰণে শিক্ষাগত অৰ্হতা কিমান লাগিব জানিবলৈ আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি চাই ল'ব লাগিব আমাৰ অফিচিয়েল ৱেবছাইট www.assamjob.org ইয়াৰ পৰা আপোনালোকে এডভাৰ্টাইজমেণ্টটো ডাউনলোড কৰি ল'ব পাৰিব ইম্পৰ্টেণ্ট ডেট এণ্ড টাইম এপ্লাই কৰাৰ কিছুমান ইম্পৰ্টেণ্ট ডেট এণ্ড টাইম আছে এপ্লাই কৰা অনলাইন কৰা ষ্টাৰ্টিং ডেট হ'ল 27/1/2021 জানুৱাৰী 27 তাৰিখৰ পৰা এপ্লাই ষ্টাৰ্টিং হ'ব আৰু লাষ্ট ডেট হ'ব 10/2/2021 মানে ফেব্ৰুৱাৰী 10 তাৰিখে এপ্লাই কৰা শেষ তাৰিখ আপোনালোকে অনলাইন কৰাৰ আগত এডভাৰ্টাইজমেণ্টটো ভালদৰে পঢ়ি ল'ব তেতিয়াহে শুদ্ধ আৰু কাৰেক্ট শুদ্ধ ইনফৰ্মেশ্যনটো পাব ইম্পৰ্টেণ্ট ৱেব লিংক আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেন্তে এপ্লাই অনলাইন বুলি দিয়া থকা এপ্লাই অনলাইন ক্লিক হিয়েৰ অপশ্যনটোত ক্লিক কৰি আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব বন্ধুসকল যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লগৰ বন্ধুসকলে যাতে উপকৃত হয় ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে